পুনৰ স্বাগতম। এবাৰ ডিমাপুৰত গ্ৰেপ্তাৰ হৈছে চোৰাং চিকাৰী। ধৃত চোৰাং চিকাৰীটোৰ নাম বৌ ইংটি। গোলাঘাট আৰক্ষীয়ে চলাইছিল অভিযান। অভিযানত সহযোগ কৰিছিল কাজিৰঙা উদ্যান কৰ্তৃপক্ষই। বাগৰি বনাঞ্চলৰ গড় হত্যাৰ লগত জড়িত এই বৌ। ডিমাপুৰত গ্ৰেপ্তাৰ হৈছে চোৰাং চিকাৰীটো। আমি পুনৰ জনাইছো, এই চোৰাং চিকাৰীটোৰ নাম বৌ ইংটি। গোলাঘাট আৰক্ষীয়ে অভিযান চলাইছিল। অভিযানত সহযোগ কৰিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। বাগৰি বনাঞ্চলৰ গড় হত্যাৰ লগত জড়িত আছিল এই বৌ ইংটি। চিলনীৰ দৰে আকাশৰ পৰা উদ্ধাৰ অভিযান হঠাতে কালৰূপ ধাৰণ কৰিলে এখন নৈয়ে। নৈৰ কোবাল সোঁতৰ মাজত আবদ্ধ হৈ ৰল দুজন লোক। খবৰ পোৱা মাত্ৰকে উদ্ধাৰ অভিযান চলালে বায়ুসেনাই। অৱশেষত হেলিকপ্টাৰেৰে চলোৱা অভিযানত উদ্ধাৰ হ'ল পানীৰ মাজত আবদ্ধ হৈ থকা লোক দুজন। চিলনীৰ দৰে আকাশৰ পৰা উদ্ধাৰ অভিযান। এখন নিৰ্মীয়মান দলঙৰ পৰি থকা খুঁটাৰ ওপৰত আবদ্ধ দুজন লোক। তলত নদীৰ কোবাল সোঁত, ওপৰত পাংখা ঘূৰিছে ভাৰতীয় বায়ুসেনাৰ হেলিকপ্টাৰৰ। হেলিকপ্টাৰৰ পৰা নামি আহিছে এজন উদ্ধাৰকাৰী বায়ুসেনা জোৱান। পানীৰ মাজতে পৰি থকা খুঁটাটোৰে জোৱানজনে খৰখুচিৰে আগবাঢ়িছে আবদ্ধ হৈ থকা লোক দুজনৰ ওচৰলৈ। প্ৰয়োজনীয় জেকেট পিন্ধোৱাৰ অন্তত দুয়োজনকে লৈ উৰা মাৰিছে হেলিকপ্টাৰ, লৈ যোৱা হৈছে নিৰাপদ স্থানলৈ। তাৰপিছত পুনৰ হেলিকপ্টাৰখনে নিছে দেৱালখনতে থকা বায়ুসেনাৰ জোৱানজনক। জম্মুৰ ঘটনা এয়া। হঠাতে অস্বাভাৱিকভাৱে বৃদ্ধি পালে টাৱি নৈৰ জলপৃষ্ঠ। নৈখনত মাছ মাৰি থকা চাৰিজন লোকৰ দুজনে পাৰ পালে যদিও নৈৰ পানীত উটি অহা আন দুজনে কোনোমতে অৱস্থান কৰিলে নিৰ্মীয়মান দলঙৰ পৰি থকা খুঁটাটোৰ ওপৰত। তাতেই আবদ্ধ হৈ থাকিল কেইবা ঘণ্টাও ধৰি। ঘটনাৰ খবৰ পাই ভাৰতীয় বায়ুসেনাই চলালে উদ্ধাৰ অভিযান। সুকলমে উদ্ধাৰ কৰিলে খৰস্ৰোতা টাৱি নৈৰ কোবাল সোঁতৰ মাজত আবদ্ধ হৈ থকা লোক দুজনক। ভাৰতীয় বায়ুসেনাৰ এই সফল অভিযানৰ সাক্ষী হৈ ৰ'ল বহুজন। নিউজ ডেস্ক, নিউজ 18, 15। লখিমপুৰত অব্যাহত আছে ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নৈৰ খহনীয়া। বিহপুৰীয়া সমষ্টিৰ বনপুৰৰ জামুগুৰিৰ শতাধিক পৰিয়ালে সোৱণশিৰি আৰু লৈতৰ খহনীয়াৰ গ্ৰাসত পৰি ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হৈছে। দীৰ্ঘদিনৰে পৰা অঞ্চলটোত অব্যাহত থকা খহনীয়াত আতংকিত হৈ নৈপৰীয়া ৰাইজে এতিয়া আঁতৰি যাবলৈ বাধ্য হৈছে নিৰাপদ স্থানলৈ। আনহাতে অঞ্চলটোত অব্যাহত থকা খহনীয়া ৰোধৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ জলসম্পদ বিভাগৰ বিৰুদ্ধে। খহনীয়া প্ৰতিৰোধৰ নামত বাঁহৰ পাৰ্কোপাইন পেলাই দায়িত্ব সামৰিছে অকৰ্মণ্য জলসম্পদ বিভাগটোৱে। লক্ষীপুৰৰ সেই অঞ্চলসমূহ গৈ পৰিভ্ৰমণ কৰিছে আমাৰ সংবাদদাতা সঞ্জীৱে। তেওঁৰ এক ৰিপৰ্ট আগবঢ়াইছো। এইবাৰ সোৱণশিৰি নদীৰ ভয়ংকৰ গৰাখহনীয়াত পৰিছে লখিমপুৰ জিলাৰ বনপুৰৈ জামুগুৰি। ইতিমধ্যে বনপুৰৈ জামুগুৰিৰ বহুকেইটা পৰিয়াল সোৱণশিৰিৰ বুকত গৰাখহনীয়াত শেষ হৈ গুচি গ'ল। তেওঁলোকে ঘৰ ভেটি হেৰুৱাই কোনো অজ্ঞাত স্থানলৈ আঁতৰি যাবলগীয়া হৈছে আৰু এতিয়াও গৰাখহনীয়া অব্যাহত আছে। আৰু তাৰ বিপৰীতে জলসম্পদ বিভাগে তেওঁলোকে চাওক, মই প্ৰথমে দেখুৱাই দিব বিচাৰিছোঁ যে এনেদৰে বাঁহৰ যি পাকোৰপান আছে, পাকোৰপান দি গৰাখহনীয়া ৰোধৰ ব্যৰ্থ চেষ্টা চলাইছে আৰু কোনো কাৰণতে এই প্ৰচেষ্টা যে সফল নহয় সেয়া আমাৰ কথা নহয়। স্থানীয় ৰাইজে কিন্তু আশ্বস্ত হ'ব পৰা নাই। জলসম্পদ বিভাগৰ প্ৰচেষ্টাৰ যি তেওঁলোকে চলাই আছে তাৰ প্ৰতি আশ্বস্ত হ'ব পৰা নাই। ইয়াৰ বিপৰীতে কেৱল ৰাজহুৱা যি ধন আছে সেয়া অপচয় হৈছে বুলিহে স্থানীয় ৰাইজে অভিযোগ কৰিব বিচাৰে। আৰু কেৱল এইটো বছৰে নহয়, প্ৰত্যেক বছৰে এইটো অঞ্চলৰ ভূমিখণ্ড ক্ৰমে শেষ নিশেষ হৈ আহিছে। নদীৰ গৰ্ভত যিসকল লোক আছে তেওঁলোকে ঘৰ ভেটি ইত্যাদি এৰি নিৰাপদ স্থানলৈ যাবলগীয়া হৈছে আৰু এতিয়াও তেওঁলোকৰ সেই সমস্যা শেষ হৈ যোৱা নাই। মোৰ লগত স্থানীয় যথেষ্ট সংখ্যক লোক আছে, তেওঁলোকৰ লগত কথা পাতিম কেনেকৈ তেওঁলোকে সময়বোৰ পাৰ কৰিছে বা তেওঁলোকৰ যি তেওঁলোকে জলসম্পদ বিভাগে আঁচনি ইয়াত ৰূপায়ণ কৰি আছে তাৰ প্ৰতি আশ্বস্ত হয় নে নহয়। মই আপোনালোকৰ লগত কথা পাতিবলৈ আহিছোঁ যে কাম চলি থকা দেখিছোঁ, কিভাবে এই কামবিলাকে আপোনালোকৰ এতিয়াও গৰাখহনীয়া দেখিছোঁ হৈয়ে আছে। দেখোন বৰ্তমান আমি এই কামটো আমি ৰাইজে ভাল বুলি দেখা নাই। আজি গোটেই মিনিষ্টাৰ MLA চৰকাৰৰ পৰা আমাক 2 কোটি টকা 2 কোটি 70 লাখ টকা ইয়াত বানখহনীয়াৰ কাৰণে দিছিলে। আজি ঠিকাদাৰ লুণ্ঠন কৰি বাঁহ জেঙেৰে লোহিতখন পেটিবলৈ আছে। গোটেই 120 বছৰীয়া জামগুৰি গাঁওখন আজি
অস্তিত্ব নাইকিয়া হৈ গৈছে। সেইকাৰণে আমি ৰাইজে বহুত দোষাৰোপ চৰকাৰকো কৰিছোঁ, লগতে আমাৰ কৃতপক্ষসকলকো আমি স্থানীয় ৰাইজে হিচাপে আজি আমি ইয়াক আপোনালোকৰ আংগৰিক আগত প্ৰচাৰ কৰাৰ সম্বিধান জনাইছোঁ। হয়, নিতান্তই ক'ব লাগিব যে এইসকল লোকৰ এতিয়া এইসকল লোকে এতিয়াও বিনীত ৰজনী যাপন কৰি আছে, যিহেতু গৰাখহনীয়া অব্যাহত আছে আৰু যি চেষ্টা চলাইছে জল সম্পদ বিভাগে, যি বাঁহৰ পাকোপাইনে গৰাখহনীয়া ৰোধৰ চেষ্টা চলাইছে, সেই তাৰ প্ৰতি বিশ্বাস তাত বিশ্বাস কৰিব পৰা নাই সকলোকে। কি ক'ব যে আমি দেখিছিলোঁ মন্ত্ৰী আহি নিজেই, কেশৱ মন্ত্ৰী আহি নিজেই পৰ্যবেক্ষণ কৰিছিলে সমগ্ৰ আপোনালোকৰ গাঁওখন, গৰাখহনীয়া প্ৰত্যক্ষ কৰি গৈছিলে তেওঁ, তাৰপিছতো দেখোন বাস্তৱসন্মত কোনো ধৰণৰ আঁচনি গ্ৰহণ কৰা নাই। প্ৰথমে নিউজ 18 অসমক ধন্যবাদ জনাইছোঁ। চাওক, আমাৰ এতিয়া যিবিলাক পাকোপাইনৰ কাম চলি আছে, আমাৰ জামুগুৰিবাসী ৰাইজে সন্তুষ্ট নহয়, আৰু এই পাকোপাইনেৰে আমাৰ মানে গাঁওখন সুৰক্ষিত হ'ব নোৱাৰে। যোৱা দুবছৰ ধৰি আমাৰ এই পাকোপাইনৰ কাম চলি আছে, ঠিকাদাৰে ঠিকেই কৰিছে, কিন্তু ৰখাব পৰা নাই গাঁওখন, কহনীয়াটো ৰখাব পৰা নাই। আমাক এটাই প্ৰয়োজন, এই যে আপোনালোকে দেখিছে তেখেতো দুটামান যদি চেকবান আমাক দি দিয়ে, এই সুতিটো যদি ড্ৰাইভাৰ কৰি দিয়ে, তেতিয়া জামগুৰি গাঁওখন সুৰক্ষা হ'ব। তাকে মই কামনা কৰিছোঁ অসম চৰকাৰক যে আমাক এইবিলাক যে যিবিলাক পইচা খৰচ কৰি আছে, 2 কোটিতকৈ অধিক টকা খৰচ কৰিছে বাঁহৰ পাকোপাইন দি, এইবিলাকে কি আপোনালোকক ৰক্ষা কৰিব নোৱাৰিব? চাওক, আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে যে ইমান পাকোপাইন দিছে, ইমান পইচা খৰচ কৰিছে, কহনীয়াটো ৰোধ কৰিব পৰা নাই। হয়, মই মোৰ সহযোগীক মই দেখুৱাবলৈ অনুৰোধ কৰিম আমাৰ কেমেৰাৰে, চাওক যে এতিয়াও গৰাখহনীয়া অব্যাহত আছে। অবৈধ সুৰা বেপাৰী কাল হ'ল গোলাঘাটৰ দোলাকাষৰীয়া গাঁৱৰ এটা পৰিয়ালৰ বাবে। মাতৃৰ মৃত্যুৰ পিছত এতিয়া শ্ৰাদ্ধ পাতিব পৰা নাই পৰিয়ালটোৱে, কাৰণ সমাজৰ কঠোৰ বান্ধোন। সুৰা ব্যৱসায়ৰে পৰিৱেশ বিনষ্ট কৰা দোলাকাষৰীয়া গাঁৱৰ মনোজ গগৈক এঘৰীয়া কৰি ৰাইজে বিহিছিল 20,000 টকাৰ জৰিমনা। কিন্তু জৰিমনাৰ ধন আদায় দিব নোৱাৰাৰ বাবে পৰিয়ালটো সন্মুখীন হ'বলগীয়া হৈছে এই নিৰ্দয় পৰিস্থিতিত। মাতৃৰ মৃত্যুৰ 16 দিনৰ পিছতো পাতিব পৰা নাই আদ্য শ্ৰাদ্ধ। গোলাঘাটৰ সুৰা ট্ৰেজেডিৰ সময়তেই মনোজ গগৈক সুৰা বিক্ৰীৰ ক্ষেত্ৰত বাৰণ কৰিছিল ৰাইজে। ৰাইজৰ সিদ্ধান্তৰ পিছতেই সুৰা বিক্ৰী কৰাত মনোজ গগৈক এঘৰীয়া কৰিছিল সমাজে। শেহতীয়াকৈ মাতৃৰ মৃত্যুৰ পিছত মনোজ গগৈয়ে কাক চাপিছিল ৰাইজৰ, তাৰপিছতেই অনুষ্ঠিত ৰাজহুৱা সভাত সিদ্ধান্ত হ'ল 20,000 আদায় দিলেহে মাতৃৰ সকাম পাতিব পাৰিব মনোজ গগৈয়ে। অৱশ্যে নামঘৰ পৰিচালনা সমিতিয়ে মনোজ গগৈক দিয়া নাই কোনো লিখিত জাননী। সমাজৰ কঠোৰ বান্ধোনৰ বলি হৈ এতিয়া মাতৃৰ শ্ৰাদ্ধৰ পৰা বঞ্চিত হোৱা পৰিয়ালটোৱে উপায়হীন হৈ কাক চাপিছে আৰক্ষীৰ। অধিক জনাব আমাৰ সংবাদদাতা ৰোহিত গগৈ। সমাজৰ কিছুমান পৰম্পৰা আছে, ৰীতি নীতি আছে, সেই পৰম্পৰা আৰু ৰীতি নীতিক কেনেধৰণে সন্মান জনায় সেই সম্পৰ্কত ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন ঠাইত আচলতে বিভিন্ন ঘটনা সংঘটিত হৈছে। আৰু এই মুহূৰ্তত আমি আছোঁ গোলাঘাটৰ দোলাখৰীয়া গাঁৱত। এই গোলাঘাটৰ দোলাখৰীয়া গাঁৱৰ এটা পৰিয়ালৰ এক মৰ্মবেদনা এই মুহূৰ্তত আমি ক'ব লাগিব যে তেওঁলোকৰ মাতৃৰ বিয়োগ হৈছে, মাতৃৰ মৃত্যু হৈছে, আজি 16 দিন হৈছে, কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকক কোনো সকাম পাতিবলৈ, তিলনি পাতিবলৈ বা দহা পাতিবলৈ সমাজে দিয়া নাই। সমাজে তেওঁলোকক এঘৰীয়া কৰি থৈছিল, আৰু সমাজে এঘৰীয়া কৰাৰ মূল কাৰণটো হ'ল তেওঁলোকে সুৰা বিক্ৰী কৰিছিল। যিহেতু তেওঁলোকে চোলাই মদ বুলি নহয়, তেওঁলোকে যি আচলতে বিলাতী সুৰা, সেই বিলাতী সুৰাৰ ব্যৱসায় কৰিছিল এটা সময়ত, কিন্তু এই মুহূৰ্তত তেওঁলোকে সেই ব্যৱসায়ো বন্ধ কৰা বুলি জানিবলৈ দিছে। আৰু আমি তেওঁলোকৰ পৰা জানিব পাৰিছোঁ যে যি ইয়াত নামঘৰ পৰিচালনা সমিতি আছে বা গাঁৱৰ যি ৰাইজ আছে, সেই গাঁৱৰ ৰাইজে তেওঁলোকক উদ্ধাৰ কৰিব লাগিছিলে বা এই মুহূৰ্তত মাতৃৰ মৃত্যুৰ পিছত তেওঁলোকক আচলতে যি উদাহৰণি কৰিব লাগিছিলে সেইখিনি কৰাৰ বিপৰীতে তেওঁলোকক 20,000 টকা জৰিমনা বিহিছে, আৰু এই 20,000 টকা তেওঁলোকে আদায় দিলেহে তেওঁলোকে কাম সকাম পাতিব পাৰিব, গাঁৱৰ ৰাইজ আহিব। কি ক'ব আপুনি? মই এতিয়া সকাম পাতিবলৈ কোনো ৰাইজে দিয়া নাই, সেইকাৰণে বহুত দুখ লাগিছে। মানে অপৰাধটো কি আপোনাৰ? ৱাটা পেচা বুলি অপৰাধটো হৈছে। কিমান দিন হ'ল সেইটো আপোনাৰ? আমি গাঁৱৰ ৰাইজৰ ওচৰলৈ দুদিনৰ দিনাখনৰ পৰা অহা যোৱা কৰি আছো, কিন্তু কোনো কাৰণত নিদিয়ে। 20,000 টকা হলেহে বোলে এনো আহিবলৈ দিব। এতিয়া তথাপিও আমি বামুণৰ সহায় লৈছিলোঁ, বামুণে ক'লে যে তেওঁলোকে যদি ৰাইজে কাগজ লিখি দিয়ে তেতিয়া আমি আহিম। তাৰপাছত গাঁওবুঢ়াৰ ওচৰৰ পৰা কাগজ এখন লিখাই পিনি বামুণৰ ওচৰত দিলোঁ, বামুণজনীবা আহিম বুলি ক'লে। এতিয়া কিন্তু ৰাইজ নাহে নহয়, ৰাইজৰ আমি বেলেগ গাঁৱৰ ভকত মাতিছিলোঁ, সেয়াও উভতাইছে দুজন, এজন বসন্ত গগৈয়ে উভতাইছে, আৰু এই
দেবেন গগৈয়ে উভতাই দিছে ভকতো, আমি এটা কেনেকৈ উদ্ধাৰ হ'ম? তাৰ বিষয়ে মানে উপায়হীন আমি এতিয়া বৰ্তমান, কোনো পিনে উপায় নাই। ৰাইজে দিয়া নাই বুলি কৈছে, মই ৰাইজে বুকলৈ অহা নাই, ৰাইজে দুজন মানুহৰ কথা শুনিছোঁ, মোৰ আৰু অঁ দেবেন আৰু হেৰি বসন্ত, সেইবুলি এটা মুখতহে কোৱা শুনি। কিন্তু এটা কথা আমি পুনৰ কৈছোঁ যে সমাজৰ এই ৰীতি নীতিৰ পৰিপন্থী বা এই ৰীতি নীতিক তেওঁলোকে আচলতে ব্যাঘাত জন্মায় বা তেওঁলোকে পৰিপন্থী কাম কৰি দণ্ডবিহিলে বা 20,000 টকা জৰিমনা আদায় দিলে পৰিয়ালটো সকাম পাতিব পাৰিব, এই কথাটোৱে সকলোকে চিন্তিত কৰি তুলিছে। ধন্যবাদ ৰোহিত। আৰু সেই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, হাজোৰ তথিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছিল এজন যুৱক, আৰু তাৰ পাছত আজি পুৱাৰ ভাগতো তাত উত্তেজনাময় পৰিৱেশে বিৰাজ কৰি আছে। মটৰচাইকেলেৰে তীব্ৰ বেগত আহি বিদ্যুতৰ খুঁটাত খুন্দিবৰ ফলতেই নিহত হয় যুৱকজন। নিহত যুৱকজন পচৰীয়াৰ নয়ন কলিতা, বাইকখনত আহি আছিল 3 যুৱক। অত্যধিক সুৰাপান কৰি বাইক চলোৱাৰ ফলত সংঘটিত হয় এই দুৰ্ঘটনা। দুৰ্ঘটনাত আহত হয় আন 2 আৰোহী, প্ৰিয়া দৈমাৰী আৰু হেমন্ত কলিতা। গুৰুতৰভাৱে আহত দুজনক CMCHত ভৰ্তি কৰোৱা হৈছে। আহত প্ৰিয়া দৈমাৰীৰ অৱস্থা সংকটজনক। বাইকত দুজন ল'ৰা আহিছিলে, যেনেকৈ দুটা আহিছিলে, আহি থকাৰ পিছত এটা পোষ্টত মানে খুন্দা মাৰি কিনে তাৰে মাজত ওচৰৰে ল'ৰাজন মানে দেহ ধৰি নয়ন কলিতা নামৰ ল'ৰা এজন, বাকী দুজন আছে GMCলৈ মানে ৰেফাৰ কৰা হৈছে আৰু ডিছ কৰিছিলে। গহপুৰত গড়কাপ্তানি পথৰ বিধ্বস্ত ৰূপ, চপৰা চপৰে এৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কোকিলা চাৰিআলিৰ পৰা থাইচেংবাৰী সংযোগী 8 কিলোমিটাৰ দৈৰ্ঘ্যৰ পকী গড়কাপ্তানি পথটো। বিধ্বস্ত পথটোৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ডুবিয়া, গোপালপুৰ, আলুপাৰা, সোণাপুৰ আদি গাঁও পঞ্চায়তৰ 30খনতকৈও অধিক গাঁও ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰা পথটোৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত। কিন্তু পথটোৰ এনে দুৰৱস্থা দেখিও কোনো কাণসাৰ নাই বিয়াগুম গড়কাপ্তানি বিভাগৰ। স্থানীয় ৰাইজে পথটো নিৰ্মাণৰ বাবে বহুবাৰ বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় জনপ্ৰতিনিধিক আবেদন জনাই আহিছে যদিও বিধ্বস্ত পথটো নিৰ্মাণৰ বাবে গ্ৰহণ কৰা নাই কোনো বিহিত ব্যৱস্থা। ৰাস্তাটো ককিলা চাৰিআলিৰ পৰা ৰাজগোহালিলৈ বহুত জেগাই জেগাই বহুত বেয়া হৈছে, আমাৰ গাড়ী চলাবৰ কাৰণে বিৰাট অসুবিধা হৈছে আৰু বিশেষকৈ ৰোগী লৈ আহোঁতে বহুত কষ্ট পায় আৰু ইয়াতে বহুত ৰাইজ বা স্কুলীয়া ষ্টুডেণ্ট যাতায়াত হয় আৰু বহুত ৰাইজৰ গাড়ী চলাচল হৈ থাকে, কিন্তু এইটো কোনো মেৰামতিৰ ব্যৱস্থা কৰা নাই এতিয়ালৈকে। প্ৰায় 30-40খন গাঁৱৰ মানুহে সদায় অহা মানে অহা যোৱা কৰে, কিন্তু দুৰ্ভাগ্য কি ৰাস্তাটো বহুত খলা বমা হোৱাৰ কাৰণে স্কুলীয়া ল'ৰা ছোৱালীৰ পৰা ধৰি অন্য যাতায়াত কৰা সৰু গাড়ীবিলাকৰ বহুত অসুবিধাৰ সন্মুখীন হয়। প্ৰাক্তন বিত্তমন্ত্ৰী অৰুণ জেটলীৰ স্বাস্থ্যৰ বুজ ল'লে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সোমবাৰে নতুন দিল্লীৰ এইমছত উপস্থিত হৈ জেটলীৰ স্বাস্থ্যৰ বুজ লয় সৰ্বানন্দ সোণোৱালে। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি এইমছত চিকিৎসাধীন হৈ আছে অৰুণ জেটলী। বিভিন্নজন গৈছে অৰুণ জেটলীৰ খবৰ ল'বলৈ। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো গৈ উপস্থিত হ'ল এইমছত। নতুন দিল্লীৰ এইমছত উপস্থিত হৈ জেটলীৰ স্বাস্থ্যৰ বুজ লয় সৰ্বানন্দ সোণোৱালে। দীৰ্ঘদিন ধৰি এইমছত চিকিৎসাধীন হৈ আছে অৰুণ জেটলী। বাতৰিত পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ।